হ্যালো বন্ধুসকল, তো আজি ৰাতিপুৱাই ওলাই দিলোঁ ধান মিললৈ বুলি। একদম মামনি লগা কাম বুলি ক'ব এইটোৱে আৰু। এয়া ধান মিলত আহি ধান বান্ধি মেলি শেষ কৰি ৰেডি, ধান কুটাই ঘৰলৈ উভতি যাওঁতে আধা বাটতে লগৰকেইটা পালে আৰু। আজি ফাগুৱানো, উপায় নাই আৰু, লগৰকেইটাক নলগাবি বুলি কৈছিলোঁ, হ'লেও অলপমান কিবাকৈ ঠগিব বিচাৰিছিলোঁ আৰু। নোৱাৰিলোঁ, ফুড এটা হ'লেও দিওঁ বুলি দীঘলকৈ এটা কি ফুড দিলে দিলে, হালধীয়া ৰঙা নীলা কিবা কিবি, সিহঁতেহে জানিব আৰু দেই। মোৰ প্ৰথমটো মিনি ব্লগ চাই কেনেকৈ পালে জনাব দেই। এয়া দেখিছে নে গালত গুটি, কপালত গুটি। আজিলৈ বাই বাই, লগ পাম আকৌ নেক্সট ভিডিঅ'ত।